ঊনৈছশ চৌসত্তৰ চন আমাৰ অসমবাসীৰ বাবে এটা গৌৰৱময় বছৰ আছিলে ফকৰুদ্দিন আলী আহমেদ আমাৰ এজন অসমীয়া লোক ৰাষ্ট্ৰপতি হৈছিলে ৰাষ্ট্ৰপতি হিচাপে তেওঁ মৰ্যাদা লাভ কৰিছিলে কিন্তু আমাৰ গৌৰৱ সেইখিনিতে শেষ নহয় সেই একেজন ৰাষ্ট্ৰপতিয়ে আছিলে অতি সংস্কৃতিপ্ৰামী তেখেতে একেটা বছৰতে যেতিয়া ইণ্ডোনেছিয়া ভ্ৰমণ কৰিবলৈ লৈছিলে তেতিয়া সত্ৰীয়া কলা কৌশলে এটা দল লৈ গৈছিলে অসমীয়া সংস্কৃতিৰ প্ৰচাৰ প্ৰসাৰ আৰু জনপ্ৰিয়তাৰ কাৰণে আকৌ ঊনৈছশ আসত্তৰ চনত একেটা কাম আপুনি কৰিলে আপুনি লণ্ডনলৈ লৈ গৈছিল সুধাকান্ত ভূপেন হাজৰিকাক আপোনাৰ সেই অভিজ্ঞতাৰ কথা কওকচোন প্ৰথম আপুনিয়ে সেইটো বান্ধিছিল ঊনৈছশ আঠসত্তৰ চনত মই ভূপেনৰ গান সদায় শুনি আছোঁ চৰি মই ভূপেন বুলি কৈছোঁ এতিয়া তেওঁক ভূপেন দা বুলি কয় মই আকৌ ভূপেন বুলিও মতা নাছিল মই মাতিছিলোঁ বৰমইনা বুলি বৰমইনা বৰমইনা ভূপেনক ভূপেনৰ মাক দেউতাকে তেওঁক বৰমইনা বুলিছিল আৰু গতিকে ময়ো ঘৰৰ মানুহ গতিকে মই বৰমইনা বুলিয়েই মাতিলোঁ সদায়

ভূপেন হাজৰিকাই নিছিলোঁ এইকাৰণেই যে তাত থকা যিখিনি মানুহ তেওঁলোকে কেতিয়াও ভূপেন হাজৰিকা ওচৰৰ পৰা পোৱা নাই ষ্টেজত দেখাও দূৰত গান চান শুনি গুচি যায় আৰু তেওঁলোকে কেতিয়াও ভবা নাই যে ভূপেনৰ লগত কথা পাতি বুলি পাব অঁ লণ্ডনত থকা মানুহখিনিক মই কৈছিলোঁ যে ভূপেন আহিব মই এনেকৈ পইচা টিকেট পঠিয়ালোঁ আমাৰ ঘৰলৈ আহিব আৰু ৰাজহ আমাৰ গোটেই অসমীয়াখিনিক মই কৈছিলোঁ যে মোৰ হাতত পইচা পাতি নাই কিন্তু পইচা পাতিৰ কাৰণেও দৰকাৰ হ'ব গতিকে আমি যদি সকলোৱে ৰাইজে নখ জোকাৰি নৰিব আমি প্ৰত্যেকে অলপ অলপ দিয়ে মই ভূপেন আনিবলৈ মই হল চল চব বুক কৰিলোঁ তেতিয়া দেখিছোঁ প্ৰতিজন অসমীয়াই মোলৈ পইচা পঠিয়াইছে পইচা পঠিওৱাত টিকেট টিকেট কিনি কিনিলোঁ ভূপেন হ'লেও পঠিয়ালোঁ ভূপেন টিকেটখন পঠিয়াইছিলোঁ মই ভৱেন শইকীয়াৰ হাতত অঁ ভৱেন শইকীয়াক ভৱেন শইকীয়াকৈ মই প্ৰাগজ্যোতিক কলা পৰিষদ মই মোৰ অনুষ্ঠানটোৰ নাম আছিল প্ৰাগজ্যোতিক কলা পৰিষদ সেইটো অনুষ্ঠান হেৰি কৰিবৰ কাৰণে কি মানে উন্মোচন চৰি উন্মোচন শব্দটো ভাবিব পৰা নাছিল উন্মোচন কৰিবৰ কাৰণে ভূপেনক মাতো আৰু সাহিত্য প্ৰাগজ্যোতিক কলা পৰিষদ নামটো হ'ল তাৰপিছত কিন্তু এতিয়া ভবেন শরকের কলেজ প্রাগজ্যোতিকে সুদা প্রগজ্যোতি মই পিছত শর্ট ফার্ম প্রাকজ্যোতি ভূপেন টিকট গলিয়ার রাইজ কল যে অমুক তারিখে ভূপেন পাবহি আর অমুক ইমান তারিখে আমি মহাত্মা গান্ধী হলত ভূপেন শো প্ৰথম শো কৰিম তালে মানুহ যিখিনি আহিবা বা বহুত বহুখানি শো কৰিল ভূপেনে গান গালে ইটোর পিছক সিটু সিটু বুঝা সিটু তারপর সবাই খুব ভাল পালে তাৰপিছতে দূৰৰ পৰা অহা ভূপেনে কিছুমান আৰ্টিষ্ট চিনি পায় মানে অসমত ভূপেনৰ লগত খুব ভাল থকা ভালে থকা মানুহ লণ্ডনত আছিলে সেইদিনা ৰাতি ভূপেনে গান গৈ শুনি খবৰ পাই তেওঁলোক মহাত্মা গান্ধীৰ লৈ আহিছে ভূপেনে তেওঁলোকক লগ পাই পেলাই ভূপেন পাহৰিলি তেওঁ বা লণ্ডনত নে নে গুৱাহাটী নে তেজপুৰত তেওঁ ভূপেন তাক তেওঁলোকৰ লগত গাড়ীত উঠি গুচি গ'ল ঘৰলৈ আমাৰ ঘৰলৈ আহিব লাগে ভূপেন আমাৰ ঘৰতে আছিলেতো গুচি গ'ল মই যে কি হ'ল এতিয়া ইফালে ডেইলি পেপাৰবিলাকৰ মানুহবিলাকে এটা ইণ্টাৰভিউৰ কাৰণে মোক সুধিছে ভূপেন মোৰ তালৈ আহিব লাগিব কিন্তু নাহিলে সেইদিনা থাকিলে দূৰত এই এই এইবিলাক তেওঁ মানে কোনটো সময়ত কি কৰে কোনেও ক'ব নোৱাৰে ভূপেনে গতিকে সেই সেই ভূপেনক ৰহতে গান গোৱালোঁ লণ্ডনত আৰু অসমীয়া মানুহ যিখিনি চাৰিশ মাইল দূৰত থাকে আহিবলৈ অসুবিধা কিছুমান তিনিশ মাইল দূৰশ দূৰত থাকে কেঁচুৱা কেঁচুৱা আছে আনিবলৈ দিগদাৰী সেইকাৰণে তেওঁলোকৰ ওচৰত ক'লোঁ যে তোমালোকে এটা হল ঠিক কৰা মই তালৈ ভূপেনক পঠিয়াম তাইৰ চবেই কৰি গ্লাছগোড স্কটলেণ্ডত জগদীশ শৰ্মা এনেকৈ ইজন সিজনক কৈ নৰেণ শইকীয়া এইবিলাকক কৈ পেলাই চবেই এটা এটা হল ঠিক কৰিলে দিনবিলাক বদলাই পেলাই মই প্ৰত্যেকক খবৰ দিলোঁ যে অমুক দিনা ভূপেন তাত গান গাব ইমান ধুনীয়াকৈ গোটেইখন খুব ভাল পালে আৰু ভূপেনক নিজেই প্ৰত্যেকজন ডাক্তৰে কথা পাতিছে ওচৰৰ পৰা সেই বস্তুটোকে আমাৰ অসমীয়াসকসকলে ভাবি আছিল ভূপেনক কেনেকৈ পাম এজনে মোলৈ সদায় লিখিছিলে দাদা ভূপেন হাজৰিকাক যদি এদিনৰ কাৰণে আমাৰ ঘৰলৈ পঠিয়াই কিমান শান্তি পাম মানে এজনকো লৈ পঠিয়ালো এৰাতি থাকিবগৈ মই ঠিক আছে তেওঁ যাব না নকয় যিটোকে চেষ্টা কৰি গান চান গাই উভতি আহিলে আৰু অতি সুন্দৰ বৰ ভাল লাগিল ঊনৈশশ ষাঠি চন আপুনি শংকৰদেৱ তিথি পাতিছিল লণ্ডনত আৰু তাত আপুনি কাকতি ঘোষা পঢ়িছিল

ভোলাগুড়ি সত্রের জীবেশ গোস্বামী জীবেশ গোস্বামী শ্বিলঙতে তেওঁ প্ৰাচীন কামরূপী নৃত্য সংগত করেছিল সেইটাই ৰজা ৰজা আমাৰ পেট্ৰন আছিলে। বিজনি ৰজা ৰানি তেওঁ খুব আগ্রহী ওপৰত অসমীয়া কৃষ্টিৰ ওপৰত গতিকে তেওঁলোক আমাৰ পেট্ৰন হৈ পেলাই আছিলে প্ৰাচীন কামৰী নৃত্য সংগ এইখিনিতে কওঁ নৃত্য সংগই যদি শ্ব'টো হয় স্ক্ৰীণ টিস্ক্ৰীণ টানি থৈ দিয়ে মই আঁঠু কাঢ়ি পাগুৰি চাগুৰি মাৰি আৰু ওজা পালি আছে পাঁচগৰাকীমান ছোৱালী পিছলৈ আছে লাইট জ্বলিলে তাৰপিছত মই যে এই জয় ৰঘু ৰ গাইছোঁ মই গাওঁ তেওঁলোকে ধৰে সেই গানটো নাচি নাচি আৰম্ভ নান্দি বুলি কৰি সেইটো তেতিয়াই এই জয় ৰ গাইছিলোঁ আমি গোস্বামী ভোলাগুৰি সত্ৰৰ পৰা আহিছোঁ বুলি ভাবিছোঁ অতি ভাল লগা তেতিয়াই আপুনি শংকৰদেৱ তিথি পাতিছিল এইটো সঁচা মন কৰিবলগীয়া কথা আপোনাৰ নামৰ মানুহ ইয়াত বহুত আছে কমল হাজৰিকা কিন্তু আপোনাক বুজাবলৈ হ'লে সকলোৱে এটাই কথা ব্যৱহাৰ কৰে যে চেনাই মই যাওঁ দেই সেই গীতটোৰ গীতিকাৰ কমল হাজৰিকা এই গীতটিয়ে অসমীয়াৰ হৃদয় চুই আছে তাৰোপৰি অসমীয়া দহটা গীতৰ শ্ৰেষ্ঠ গীতৰ এইটোৱে এটা মৰ্যাদা লাভ কৰিছে এই চেনাইম যাওঁতে গীতটিৰ দীপালী বৰঠাকুৰ গাইছে গতিকে আপুনি এই গীতটিৰ কথা কওকচোন ইয়াৰ নেপথ্যত কোনবিলাক কথা আছে কেনেকৈ আপুনি বোলে কথাবিলাক নকয় এই গীতটিৰ কথা আজি মোক কওক খুৰা

মানে কেনেকৈ গানটো লিখিছিলোঁ এঠাইলৈ গৈছিলোঁ যাওঁতে গান চান গাওঁ গা সদায় মই য'লৈকে যাওঁ তাতে মোক মানুহে গান গাবলৈ দিয়ে কৈছোঁ যাৱে ঘৰলৈ যাওঁ গধূলি যোৱাৰ লগে লগে হাৰমনিয়ামটো আনি মোক আগত দিব মই গান গাব লাগে গান চান গাওঁ সেই ঠাইতো মই সেইদিনা গান গাইছোঁ ইফালে আৰু দুঘণ্টাৰ পিছত মোৰ বাছ যাবগৈ মই শ্বিলঙত থাকো তাৰপিছতে বাছখন যাবগৈ গান চান গাই গাই খাই বৈ মই বাছখনত বহিছো বাছখন ষ্টাৰ্ট কৰিছে বাছখন ড্ৰাইভাৰটো আগত বহি আছে তাৰপিছত অলপমান পিছত ড্ৰাইভাৰটো নামি গ'ল ইঞ্জিনটো কিন্তু হেৰি ষ্টাৰ্ট হৈ আছে দেই ইঞ্জিনটো শব্দটোত মই কিবা তাল এটা পাইছো আৰু গুম গুম এন্ধি কিবা সুৰ এটা পাইছোঁ তালটো আৰু সুৰটো মিলি অকণমান মানে কওঁ এনেকৈ ইঞ্জিনটো চলি আছে তেতিয়া হঠাৎ মোৰ মোৰ মগজত মানে ওলাইছে চেনাম যি বিহুতে আহিমগৈ তেতিয়া গাই যাম গীত হাঁহি মুখে থাকিবা চকুলনো টুকিবা আইৰে মনতে বেজাৰ হেনো নিদিবা মোৰ সিহ থাকিব তোমাৰেনো লগ মনে মনে আৰু লৈ চকু পানী মচিবা চেনামৈ যাৰ পিছত আয়েক কি ভাবিছিল দেউতাই কি ভাবিছিল এইবিলাক আছিল আৰু সেই গীতটো তেওঁলোকে লিখিলোঁ গাড়ী বাছ এৰিলে সেই গীতটো ঘৰলৈ আহি পিনে মই বহীত লিখিলোঁ সুৰ হ'ল মই আকৌ তাৰ কেইজনমান শিকাইছিলোঁ মনুকণ বৰদলৈ তেওঁলোক নাই এতিয়া মই যাৰে নাম কওঁ তেওঁৱেই নাইকিয়া এতিয়াও এতিয়া মোৰ লগৰ লণ্ডনত কোনো নাইকিয়া হ'ল মোৰ বয়স মই বোধ কৰোঁ আটাইতকৈ বয়সীয়াল মানুহ তাত বয়সৰ কথা নকওঁ মই বোধকৈ আটাইতকৈ ডেকা তাত এই বয়সত মই যাৰে কথা ক'ব খোজোঁ তেওঁৱেই নাই মই যে কিবা সুধিব সুধিবলৈ কোনোৱেই নাই মানে এতিয়া নাই কিয় বেয়া লাগে মানে ভাবিলে যাৰে কথা ক'ব খোজোঁ তেওঁ নাই এতিয়া অৱদান বিদেশত থকা মানুহে বহুতো অৱদান আছে বহুতে কৰিছে মই আপোনাক হেৰি নিৰুদ বৰুৱা ডক্তৰ নিৰুদ বৰুৱা মোক খুৰা কৈছিল কিজন মানে অতি বিৰল অসমত নাই আছে এতিয়া বৰ্তমান এগৰাকী বা দুগৰাকী আছে কিন্তু সেই তেওঁ আমাৰ অসমীয়া ৰাইজে নেজানে তেওঁ মোলৈ লণ্ডনলৈ চিঠি লিখে ফোন কৰে মোৰ লগতে কণ্টেক্ট আছে তেওঁ এবাৰ দুখ পাইছিল যে তেওঁ লিখা গোপীনাথ বৰদৰ কিতাপখন তেওঁ বহুত ৰিচাৰ্চ কৰি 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 তেওঁ কিতাপখন লিখিছে অতি সত্য কথা বুলি লিখি গৈছে ক'লৈ কোনোবা এজনে কোনোবা এজন হিষ্টৰিয়ানে ইয়াত লিখিছে তাতে নিৰুধ বৰুৱাৰ কিতাপখনৰ পৰা কিছুমান উদ্ধৃতি কৰিছা দেই কিন্তু নিৰুধ বৰুৱাৰ নাম চাম নাই তাত গতিকে নিৰুধ বৰুৱাৰ খং উঠিছিলে মোলৈ কৈছিলে যে এইটো কৰিছা চোৱা মোৰ বস্তু কিয় চুৰ কৰিব মই যে কিবা এটা কৰিব লাগিব একে বাদ দিয়া কি কৰিবা মই আৰু অসমলৈ একো নিলুখোঁ সেইবিলাকলৈ তাৰ মইছোঁ তুমি নিলিখিলে নহ'ব তুমি এইটো অসমকৈ এনেকৈ এৰিব নোৱাৰা কোনোবাই কিবা কৰিছে কৰিছে কিন্তু তুমি লিখি যাবা তেওঁ শ্ৰীমতী হ'ল জাৰ্মান মানুহ জাৰ্মান দেশৰ আৰু তেওঁ তাতেই আছে তাতেই ঘৰ বাৰীলৈ আছে তেওঁ ইমান অসমৰ অসমভক্ত মানে তেওঁৰ প্ৰত্যেকটো ৰুমত লাইব্ৰেৰী এটা এটা আছে ৰুমটোৰ নাম দিছে কলং কপিলি দিচাং এনেকুৱা এনেকুৱা এনে ৰুম দুৱাৰখনত সেইটো লিখা আছে দিচাং লাইব্ৰেৰী কপিলি লাইব্ৰেৰী কলং এইবিলাক

তেওঁ যে গোপীনাথ বৰদলৈ ওপৰত লিখিছিলে কোনোবাই যে লৈছিলে তেখেতৰ নামৰ কথা নোকোৱাকৈ তাৰপিছত খুৰা আপুনি এই গানটোৰ কথা আকৌ সোধো এবাৰ আপুনি সেইটো লিখিলে লিখি পেলাই নিৰুদবোৰক দেখুৱাইছিলে নেকি নিৰুদবোৰক দেখুৱাই নিৰুদবোৰে গানটো শুনিছে শুনিছে কি মন্তব্য দিলে তেওঁ চবেই গানটো শুনিছে তেওঁ সুধিছিলে নেকি কি কাৰণে লিখিছে নে পথ্যত কি আছে তেওঁ নসোধে তেওঁ নসোধে বাইদেৱে কেনেধৰণে ল'লে সেইটোৱে নাই সুধিলো আপুনি কেনেকে লিখিলে কি লিখিলে সেই কথাটো আচলতে আপুনি ঢাকনি দি ৰাখিব খুজিছে আপত্তি নাই সেইটো আপোনাৰ লগতে থাকক কিন্তু ক'ব লাগিব এইটো এটা আপোনাৰ বেলেগ ধৰণৰ সৃষ্টি অসমবাসীক এটা বেলেগ ধৰণৰ গীত উপহাৰ দিছে যিটো সকলোৱে হৃদয়ত ৰাখিছে সেইটো কাৰণে বহুত ধন্যবাদ গতিকে সেইটো আৰু আপুনি এতিয়াও ইমান ধুনীয়াকৈ দুটামান লাইন গুণগুণাই দিলে বৰ ভাল লাগিলে লণ্ডনত শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰ এই কেন্দ্ৰটোৰ কথা কওকচোন আপুনি কেনেকৈ কি হ'ল প্ৰথম অৱস্থাত কেনেকুৱা আছিলে আৰু ভূপেন হাজৰিকাৰ তাৰ জন্মদিন পালন কৰিছে বুলি সেইদিনাখন গমো পালোঁ প্ৰথমতে আৰম্ভণিটো কেনেকুৱা হৈছে আপোনাৰ ভূমিকা কি আছিলে মোৰ ভূমিকা হ'ল শংকৰদেৱৰ কৃষ্টি কলা কৃষ্টি প্ৰকাশ কৰিব লাগে অসমীয়া ৰাইজক দেখুৱাব লাগে অসমীয়া ৰাইজে পৃথিৱীত দেখুৱাব লাগে উদ্দেশ্য সেইটো কিন্তু আৰু আৰু এটা লগতে দেখিলোঁ অসমৰ পৰা যেতিয়া মানুহ যায় তাত থকা মেলাৰ অসুবিধা নতুন দিশলৈ গৈছে একো নাজানে মই তেনে অৱস্থাত আমি সহায় কৰিব পাৰোঁ ক'ৰবাত ৰাখিব পাৰোঁ দেখুৱাব পাৰোঁ ফুৰাব পাৰোঁ তেতিয়া শংকৰদেৱৰ কাৰণে আমি তোৰ কথা জাগা মাতি বিচাৰি ফুৰিছোঁ তাত শংকৰদেৱৰ নামঘৰ এটা সাজিবলৈ মিটিঙত আমি ঠিক কৰিলোঁ যে আমি নামঘৰ কৰিম এনেকুৱা এটা কেইদিনমান আমি অসমীয়া মানুহ এজনে কৈছে নামঘৰ হ'লে মস্কিল হ'ব নামঘৰটো নিদিবা বেলেগ কিবা এটা দিয়া

কিন্তু নামঘৰ বুলি ক'লে যি দিগদাৰী হয় সেইটো কাৰণে ঠিকে আছে ভাল হৈছে দিয়ক গতিকে আমি নামঘৰটো এৰি পেলাই শ্ৰীমন্ত শংকৰদেৱ কালচাৰেল চেণ্টাৰ কৰিলোঁ লণ্ডন মিটিং টিটিং কৰিলে চব ঠিক ঠাক হ'ল যে আমি এঘৰ মানুহ মিটিং মাতি পোৱাৰ আগতে আমি মিটিং এখন কৰিলোঁ আঠ দহজনমান মাত্ৰ গোটেইখিনি মানুহক মাতিলে নাহে সময়ৰ অভাৱ গতিকে আঠ দহজন মানুহক লৈ পেলাই আমি মিটিংখন কৰিলোঁ তাৰপিছত ঠিক কৰিলোঁ কি কৰিম যে আমি অহা দেওবাৰে অমুক এম পিক লগ ধৰিম সেইটো এৰিয়াৰ এম পিক লগ ধৰি তেওঁ কৈ ঠিক আছে তোমালোকে মাতিছোঁ অঁ মই চেষ্টা কৰিম যি পাৰোঁ কৰিবলৈ আৰু এটা কথা কৈছে জানা প্ৰকাণ্ড ঘৰ কিনিব গ'লে এক পাউণ্ডতে ঘৰ এটা পায় কাৰণ এইবিলাক কিবা নিয়ম আছে মই মই সিমান ভালকৈ নাজানো আৰু কিবা খালী বিচিছোঁ বুলি ক'ব লাগিব সকলোৱে যেনেকৈ মন যায় ঘৰ বনাবৰ কাৰণেও পায় কেনেকৈ পায় যেনেকৈ নহয় সেই সাংস্কৃতিক এইবিলাকৰ কনষ্ট্ৰাক কিবা যদি হয় তেতিয়াহ'লে দিয়ে কিন্তু আমি আমি সেইটো কৰিব পৰা নাই কাৰণ আমাৰ মানুহ খুব কম তেনেই কম আমাৰ সত্তৰ আশীজনো নহয় আমি বহুতখিনি হেৰি পাব এই চব কষ্ট কৰিবলগীয়া হৈছোঁ পাব শুদ্ধমতে আমি আগবাঢ়িব নোৱাৰোঁ সদায় এই বাধাখিনি আছেই আমাৰ পইচা পাতি নাই মই কৈছোঁ ভূপেন কাৰণতে মোৰ কি অৱস্থা হৈছিল শেষত যেতিয়া পইচা বেছি গ'ল আকৌ মই চবকে জনালোঁ যে মোৰ ইমানখিনি আয় হৈছিল ইমানখিনি ব্যয় হ'ল তেতিয়া তৎক্ষণাতে আমাৰ মানুহে মোলৈ পইচা পঠিয়ালে মোৰ তেতিয়া কেই কেইপান মান লাভো হ'ল সেই এনেকুৱা মানুহো আছে আৰু লগতে চব ধৰণেও পোৱা যায় কিন্তু বহুত বাধা আছে এই ৰাজহ ৰাজহ কাম কৰিবৰ কাৰণে এতিয়া শংকৰ কোৱালি কেন্দ্ৰটো মিটিং টিটিং হ'ল আমি এম পিৰ ওচৰলৈ গ'লোঁ মাতি বিচাৰি আছোঁ বিচাৰিছো একো নাই তেতিয়া আমাৰ আমাৰ এজনে বাৰ্মিংহামত থাকে তেওঁক জানে নাম চাম কিছুমান তেওঁ আহি পেলাই ঠিক তেওঁলোকে এটা এয়াৰপৰ্টৰ ওচৰত এটা ফ্লেট কিনিছিলে সেই ফ্লেটটোৱে এটা ৰুম এৰি দিছে ৰুমটো ইয়াতে বৰ্তমান আমি টেম্পৰোৰিলি শংকৰদেৱৰ কল হেৰি নাম অফিচটো কৰোঁ সেইটো আৰম্ভ হ'ল আৰু তাত মানে ৰুম দুটামান আছে তাৰ তাত আমি অসমৰ পৰা আলহী গৈ তাত থাকিবগৈ পাৰে মিনিমাম চাৰ্জ এটা দি পেলাই আৰু সেইটো এতিয়া বৰ্তমান সেইদৰে চলি আছে কিন্তু নিজৰ ঘৰটো হ'বলৈ কিমান বছৰ লাগে নেজানো এইটোৱে এবছৰ দুবছৰৰ কাম নহয় বহুত হেৰি আছে আৰু আমাৰ মানুহখিনি গোটেইখিনি একগোট হ'ব লাগে সেই গোটটো কৰিব পৰা নাই কিন্তু সঁচাই ভাল লাগিল আমি গৌৰৱ কৰিব পাৰোঁ তাত এটা আমাৰ সাংস্কৃতিক অনুষ্ঠান হৈছে নহয় জানো তেনেকৈ মানে অসমীয়া মানুহবিলাক সকলো গোট খাই একেলগে বহিবলৈ মনৰ কথা পাতিবলৈ এটুকুৰা জেগা হৈছে তাত নহয় জানো আৰু ইয়াৰ অসমৰ মানুহ গৈ ক'ৰবাত থাকিবলৈ অসমীয়া মানুহক লগ পাবলৈ এটুকুৰা জেগা হৈছে অতি সুন্দৰ মানে সেতু বান্ধিছে আচলতে অসমীয়া মানুহবিলাকক তাত লগ পাইছে তেওঁলোক লগ হৈছে অহা যোৱা কথা বতৰা এইবোৰ ক্ষেত্ৰত নহয় জানো